ମୁଁ ଏଟା କାମ କରିବା ସହଜ ଗଲ ଗୋଟେ କାମ କରିବା କାନ୍ଥ ସଂସ୍ଥା ଗଲେ ଏଇ ବ୍ୟକ୍ତି ଜଣେ ମୁଁ ଗୁଫାଇ କଥା କହିଛ ଇଆଲି ସରକାର ଧରିବଲେ ଜାଣ সেইটো কৈছিলে আৰু কয় ঘৰ চলাব লাগে না তই এইবোৰ কৰিব লাগে এই সাংগজ কৰিব লাগে সেইটো বুলি তেওঁ গাই যাচ্ছে ইমান ওচৰ টকা খাই পেলাই আমাৰ ঘৰতে গুচি গ'লো তাৰপিছতো মই ভেলি ফেষ্ট ক্লাবৰ লগত ট্ৰেইনিং জনালোঁ আৰু মই সাংগঠনত বাদ দিয়া নাছিলোঁ কিন্তু গোটেই কথাটো মোক দেখা পাত কৰি আছিলে আৰু সেই ব্যক্তিজন এতিয়াও যিটো অৱস্থাত আছে তেওঁ আনিমা নিবাহী তেওঁ নাম কোনো অসুবিধা নাই তেওঁ কিন্তু বৰ্তমান মানসিক যোগাযোগ বুলি মই গম পাইছোঁ চৰকাৰে জানি মই আছোঁ অফিচত অফিচৰ পৰা তেতিয়াই গাই কিবা ল'ৰালৈকে আহিব নোৱাৰোঁ আহি দেখিছোঁ চন্দন বৰুৱা ৰাইজৰ হাতত গ্ৰেপ্তাৰ হৈ আছে তাৰপিছত সেই হ'ল মানে সেইটো বাৰু বহুতখিনি আমি সেইদিনা মিটিং কৰি পেলাই বহুত আমি পৰিগ্ৰহ আছিলে চব মিলাই বহুত লাগোঁতে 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 সেইটো মিলোৱা হ'ল সেইটো এটা স্লিপ অফ পেইন হৈছিলে মানে বৰাটো হাজৰিকা কিন্তু সেইদিনা ৰাতি আকৌ মই কৈছোঁ সেইটো স্পষ্টীকৰণৰ কাৰণে যাব লগা গৈ গৈ পেলাই কোনোবাই গোটেই বাইকটো ল'লে লৈ পেলাই একেটা বাইকটোকে কেইবাটাও চেনেলত ওলাই আছে আৰু একেজন মানুহে কৈ আছে যদি আমি বেলেগ মানুহ দুই এজনক যদি ইনভল্ভ কৰিব পাৰোঁ তেতিয়াহ'লে সেই বাতৰিটো প্ৰেছ মিটৰ বাহিৰে যিকোনো বাতৰি